পুয়াই ফুল তুলিবা স্কুটি উঠাই মোক লৈ যাবা স্কুটি বুলি ছাগল ধৰিলো স্কুটি বুলি ছাগল ধৰিলো ওলালে বুয়াই ও মা মানে কবালে যায় মই যাম লগতে তকল যা কি তকল যা মই মা লগত যাও মই মা লগত যাও কালি গছলি না মই যাম আজি তোর লগত লাগে মই কি গলো বলে কি না জান নি মই যাম দে বল দুজন যাব বল হলে দুজন যাও বল হলে বল এটা কাটে রাখি দাও ও মা গলো না যাবা কব না তুই কেনটা হাসিছ তুই পা যায় আইস আইস शांति ना नि शांति नपा बोलो ऊल् जाओ आयो दूजनी ओलम दूजनी ओलम तहत केचुआ ला चाले निदिया हाँ दूजनी पकत ओलम लगे मा क्या नगले न ए नजा मो जा मन जो ना तो दा तो क्या भल लगे हेकार बोलो नजा कह जा मेहेंगी लगे थे जानू भरत पुतेक आयो भरत पुतेक तो कम नह दिन आन लगे ने गधूल समय टान नसा जी आनीस आनीस अयो दिनते एक बार लैसी कईनि बहुत धुनिया हेरू एक बार मुख एक गोलमोल थुपुका एक बार नाचपति तो निचिना आयो मैं बोलो हेरू आम घर जो सौते एनेजनी मैं एकदम ठेंग ठेंगुली बहुत थलोन तक एक कब निदिलोहन इमार धुनिया छी कौतनो पाले जानू ये आम भूया देखे हेनक भू आम भूख मुख चुका ए जो कलिमलिजी पा बगी एजनी पा कैनकाजनीहत छाली के आमजनी के आयो जो भरत घनियेक इने भल पा हे बी नुखाई खुआ हेजनी हेत बक न मैं बोलो क्या नी आज नाने आनिले कि आनिले भरत पुतेके न छाली चुके आनिले नह इमार धुनिया ओ देखिबले एकदम गोलमोल तहत दीघलिया न मुख चुखबू आमको धुनिया बहुत धुनिया आयो एकदम गोलमोल एकदम नाचपति तो निचिना इमार धुनिया भरत भनियेक नुखुआई खुआ दी खुआ इतना बुस आपुनी अक लुका भुखे धुनिया देखिलेगे अक तहतिओ धुनिया तहतको धुनिया इमार धुनिया लाट कुला मूला छाली अक बड़ धुनिया
বেয়াই পালে হবলা আইজনীয়ে নাই ডাঙৰজনীকে ক'ব লাগিব এজনী আকৌ খেৰ পাতি গ'লগৈ নহয় ঐ ডাঙৰজনী ক'ত আছ ঐ মা আহিলে আনিলে নহয় কি আনিলে এই ভৰতৰ পুতেকে কি আনিলে ভৰতৰ পুতেকে কইনা ন ছাজনী এনে ধুনীয়া ও একদম গোলমোল নাচপতিটো নিচিনা তোতকেতো কথাই ক'ব লাগে তইতো কলিমলি সেইজনী একেবাৰে আৰু মই কৈছোঁ নহয় ৰাম ৰাম চাই থাকিলে চাই থাকিবলৈ মন যায় নহয় অ' ছোৱালীজনী আকৌ এনে মন লগা অ' এনে মন লগা ইঅ' চালে চাই থাকিবলৈ মন যায় সেও এনেকুৱা ছোৱালীহে ভাল আমাৰ দুজনীৰ নিচিনা নহয় ইমান ধুনীয়া ধুনীয়া ছোৱালীবোৰ ক'ত আছে অ' আমাৰ দুজনী এইজনীয়েও বেয়া পালে তহঁতি আকৌ বেয়া পাবলৈ কি কথাটো আছে সেই লোকে আনিছে লোকে খুৱাব হা তই আকৌ বেয়া পাইছ কেলে কথাটো ক'লে বেয়া পাইছ যে ঐ সেইকেইজনী মানে হেৰি জ্বলিছে জ্বলিছ ঘৰৰ ইমান কাম বন কৰিও লোকৰ গুণ গাবলৈ আহিছে আমি এতিয়া বেয়াই হ'লোঁ সেইজনী আনিছে আনক কওক আমাৰ বুঢ়ীকজনী পৰা সেইজনীহে খুৱাবহি তাইৰ কথাহে বখানিছেহি আমাৰ ঘৰত আহি ধুনীয়া হয়নো কি লাভ এদিন নহয় এদিন দেখা যাব নহয় ধুনীয়া নে ঘুনীয়া অ তোমাকো ক'লে নি মায়ে অঁ ক'লে ভৰতৰ পুতেকে বোলে ছোৱালী আনিছে হেনো আমাতকৈ ধুনীয়া বুলি কৈছে ভৰতৰ বয়াকে খুৱাবহি নে এতিয়া বুঢ়ীজনীক আমি খুৱাম তাকেহে অতদিনে সেই তাই আহিহে খুৱাই আছিলেহি চাবলৈ নাযাওঁ সেইজনীক নাযাওঁ নাযাওঁ আমাতকৈ আৰু ধুনীয়া হ'ব পাৰেনে পৃথিৱী নাযাওঁ চাবলৈ মই সেইজনীক ইনেই নকয় নহয় নতুনতে নৰা পুৰণি হ'লে বোলে চৰা অঁ ঠিকে কৈছা বেয়া পাইছোঁ মই কাক বেয়া পাইছোঁ ইমান ধুনীয়া হেঅ' বেয়া নাপাবি হেঅ' বৰ ধুনীয়া দেখিবলৈ ইঅ' চাবলৈ গ'লে গম পাবি নহয় বৰ ধুনীয়া অঁ এইবাৰহে খা কনফাৰ্ম মোক এবাৰ সঁচাকৈ বেয়া পালে ইহঁতি দুজনীয়ে দেই ইহঁতক বুদ্ধি এটা পাইছোঁ এতিয়াই কমগৈ ৰহ পুৱাই পুৱাই ফুল তুলিবা স্কুটিত উঠাই মোক লৈ যাবা পুৱাই পুৱাই ফুল তুলিবা স্কুটিত উঠাই মোক লৈ যাবা স্কুটি বুলি চাইকেলত ধৰিলো স্কুটি বুলি চাইকেলত ধৰিলো অ এইজনী পেলালে পেলালে স্কুটি বুলি চাইকেলত ধৰিলো স্কুটি বুলি চাইকেলত ধৰিলো হাঁহিনি নে তো হাঁহিনি নে স্কুটিত উঠাই কোনে নিব স্কুটিত উঠাই কোনে নিব হ'ব হ'ব দুইজনীৰ লগতে এপাক এপাক উঠিম দেই পেলাই মাৰিব উঠক মোৰ দেখা যাব ঐ গাড়ীখন হিলিছে আপুনি ভালকে নবহিলে তাকে বহিলে চৰি বুলি ক'লে মই কি ভাল হৈ যাব নহয় আপুনি উল্টাকে বহিলে আকৌ সেইটো কাৰণে ভাল হ'লো ভাল হ'লো নাজানো দেই ব'লক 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 ব'লক